दरबार निराला है, झोली भर जाती है जो दर पे आता है, झोली भर जाती है जो दर पे आता है। माँ कमख्या का दरबार निराला है, झोली भर जाती है जो दर पे आता है। हमें यही यही अवशेष मूल लक्ष्य स्थान पालोहि माँ कामाख्या दर्शन करिबोले सुजोग पालोहि। माँ कामाख्या का दरबार निराला है, झोली भर जाती है जो दर पे आता है, झोली भर जाती है जो दर पे आता है। किमान मानु आहि आछे মানুষ আহি আহি তলর পর যেগুলো খোজকাড়ি আহে দেখি কেনকা লাগে মুখ একদম ভাগর ভাগর পুরা ভাল লাগে। कष्ट निवारण माँ भक्तों का कष्ट हरे, आए जो शरण में माँ उनका दूर करे। कष्ट निवारण माँ भक्तों का कष्ट हरे, आए जो शरण में माँ। ভাগ্যবান আমি আৰু সেৱা কৰিছোঁ সকলোৱে, সকলোৰে মংগল হওক তাৰ কামনা কৰিছোঁ। আৰু এক্সকিউজ মি, আহি আহি নীলাচলৰ আচল ফালি আহি, নীলাচলৰ বুকুৱেদি আহি পবিত্ৰ মা কামাখ্যাৰ চৰণ চুবলৈ আমি সুযোগ পাইছোঁ আৰু এয়া আমাৰ অতিকৈ সৌভাগ্যৰ বিষয়। অনুভৱটো কেনেকুৱা হয়? একদম ভাল লাগিছে। এতিয়া আহিছো, ভাবিছো কেনেকে উঠিম, এতিয়া একদম গাটো ইমান হালকা হৈ গৈছে, মানে বহুত হালকা হৈ গৈছে। মই এইটো কাৰণে সুধিছো, ময়ো আহিছোতো, কাৰণ মই যেতিয়া খোজকাঢ়ি কাঢ়ি আহি আছো, বেলেগ এটা অনুভূতি, বেলেগ এটা অনুভৱ, ইমান ভাল লাগিছে। এই পৰিৱেশটো আমি দেখুৱাইছো আপোনালোকক, এই পৰিৱেশটো এবাৰ আপোনালোকে চাওক। সকলো ভক্তগণ ৰাইজ কেনেকে আহিলে, গাড়ীত আহিছে নে খোজকাঢ়ি আহিছে? ভাগৰ লাগিছে নে নাই? নাই লগা ন? এইটোকে জানিবলৈ মন যায় যে মানুহৰ অনুভৱটো কেনেকুৱা হয় যেতিয়া আহি আহি এই ঠাইখিনি পালেহি। মানে অনুভৱ মানে ভাল লাগে, বিৰাট ভাল লাগে। যোৱাবাৰো আহিছোঁ খোজকাঢ়ি, একদম বহুত ভাল লাগে। এতিয়া ৰাতি কেইটা বাজিলে, টাইমটো চাই দিয়ক, কৈ দিয়ক আমাৰ ৰাইজক। এতিয়া 9:03 হৈছে। অঁ, 9:03 মানে এঘণ্টাত আহি পাইছোঁ। এঘণ্টা লাগিছে আহোঁতে, বিৰাট ভাল লাগিছে। অঁ, এতিয়া আহি আহি আপুনি ক'ত আছে? মা কামাখ্যাৰ কাষতে আছে। হয়, কামাখ্যাত আছে। বিৰাট ভাল লাগিছে আহি, মানে মনত মানে বহুত শান্তি লাগে। মানে ভাবা নহয়, মানে আহিলে মানে আহিব মন যায়, তাৰমানে নাভাবিলেও মানে আহা হয়। নহয় দুবাৰ হ'ল এইবাৰ লগত, যোৱাবাৰৰ পৰা আহিছোঁ।
খুব এটা ভাল লাগা পৰিবে আৰু আমি এতিয়া আমি দৰ্শন কৰিম মা কামাখ্যাক দৰ্শন কৰিম আহকচোন আমি যাওঁ মা কামাখ্যা কা দৰবাৰ নিৰালা হে ঝোলি ভৰ জাতি হে জো দৰ পে আতা হে ঝোলি ভৰ জাতি হে दरबार निराला है झोली भर जाती है जो दर पे आता है झोली भर जाती है जो दर पे आता है। बिहार से है? बिहार से है। बोलिए क्या बोलने का मन कर रहा है अभी? मैं माता रानी के मंदिर में आकर के बहुत मैंने प्रसन्न हुआ। यहाँ जितने भी मैंने लोग आगंतुक लोग आए हुए हैं मैं उन्हें देख करके बहुत प्रभावशाली हुआ, मुझे अच्छा लगा। कुछ गाना माता के लिए कुछ गाना हो जाए, शेरा वाली है। माँ शेरा वाली, माँ शेरा वाली, तूने बुलाया मैं चल आया। माँ शेरा वाली मैं दौड़े चल आया, माँ शेरा वाली। अब गाना गाते हैं आप? थोड़ा बड़ा। अच्छा, बहुत अच्छा। माता ने बुलाया शेरा वाली। ओ माता ने बुलाया है। धोवत धोवत तोहरी मंदिरवा, अरे हथवा घी अइले हो, अरे तब नाही काहे मैया, दया तोहरा अइले हो, अरे तब नाही काहे मैया, दया तोहरा अइले हो, अरे तब नाही काहे मैया। धोवत धोवत तोहरी मंदिरिया, अरे हथवा खी अइले हो, अरे तब नाही काहे मैया, दया तोहरा अइले हो, अरे तब नाही काहे मैया। बहुत बहुत बढ़िया, खूब सुंदर। एनेकुआ दुनिया परिवेशर आम इतना आपलोक देखाई माँ कामाख्या दर्शन करूँ और सकोए एक सेवा कर झोली भर जाती है जो दर पे आता है झोली भर जाती है जो दर पे आता है माँ कामाख्या का दरबार निराला है झोली भर जाती है जो दर पे आता है झोली भर जाती है निवारण माँ भक्तों का कष्ट हरे आए जो शरण में माँ उनका दूर करे कष्ट निवारण माँ भक्तों का कष्ट हरे आए जो शरण में नीलांचल वाली माँ नीलांचल वाली माँ सब दुखड़े हरती है झोली भर जाती है जो दर पे आता है झोली भर जाती है जो दर पे आता है
पर्वत पर माँ बैठी हुक्म चलाती लोभ संकट हारिणी माँ सबको गले लगाती আর আমি দেখুৱাই আছো আপোনালোকক এক্সকিউজ মিৰ জৰিয়তে এক্সকিউজ মিৰ আজি অন্য ৰূপ আৰু এক্সকিউজ মি আজি নীলাচলত এক্সকিউজ মি আজি মা কামাখ্যাৰ ওচৰত অম্বুবাচীৰ দিনকেইটাত কামাখ্যাৰ পৰিৱেশটো কেনেকুৱা হৈ থাকে হয়তো সকলোৱে দেখিছে আৰু বহুতে হয়তো দেখিবলৈ পোৱা নাই আমি প্ৰয়াস কৰিছোঁ আপোনালোকক এক্সকিউজ মিৰ জৰিয়তে এই পৰিৱেশটো এবাৰ দেখুৱাবলৈ ভক্তগণ ৰাইজ বহি আছে বহুত মানুহ এনেদৰে কথা পাতি আছে ইয়াত কথা পাতি থকা মানুহ আপোনালোকে কিমান সময় হ'ল ইয়াত এনেদৰে বহি থকা ভাবিছিলে এনেকে বহি থাকোঁতে এনেকে ইণ্টাৰভিউ লৈছে নেকি কোনোবাই নাই লোৱা নাই আজিয়ে প্ৰথম এতিয়া প্ৰথম লৈছে ন হয় কেনেকুৱা লাগিছে এইটো কি কি চাই আছে আপোনালোকে আমি এনেই এতিয়া বৰ্তমান মানুহে চাই আছোঁ মন্দিৰৰ দুৱাৰ মোৰ তো বন্ধয়ে কেতিয়া যাবগে নাই এদিন নাযাওঁ ৰাতিপুৱা যাম আমি জন জন পে লুটাতি ঝোলি ভর যাতি হো দর পে আতা হোলি বহুত ভাল লাগিছে ইয়াতে মা আহিছে বৰমা আহিছে আৰু ফ্ৰেণ্ড ভণ্টি গোটেইবোৰ ৰঙিয়া ৰঙিয়াৰ পৰা আহিছে কিমান আহিছে ৰঙিয়াৰ পৰা মানুহ ৰঙিয়াৰ পৰা ৰেলখন ভৰি গ'ল নেকি অঁ ভৰিছে ভৰিছে ভাল লাগিছে ভাল লাগিছে অঁ কিমান সময় বহি থাকিবা ইয়াত এক ঘণ্টা বহিছোঁ ভাল লাগিছে বহুত আৰু এটা মোৰ আজি শ্লোগান আছে এই শ্লোগানটো আমি সকলোৱে আজি মই আশা কৰিছোঁ খটখটিৰ ওপৰতে বহি থকা সকলোৱে ক'ব দেই চল চল মাথো চল এয়া যে নীলাচল গুৱাহাটী কামাখ্যা উঠি আহিলে হিমালয়ত হয়নে আমি কৈছো এবাৰ কৈ দিয়া চবেই কৈ দিয়া চল চল মাথো চল এয়া যে নীলাচল কেনেকুৱা লাগিছে কৈ পেলাই নীলাচলৰ বুকুত বন্ধু নীলোৎপলক লগ পাই গৈছো নীলোৎপল আমি এই মানুহবোৰ চাই আছো দেই ইয়াৰ পৰা আৰু এক্সকিউজ মি আজি আহি পেলাই কামাখ্যা মন্দিৰ পালেহি মা কামাখ্যাক দৰ্শন কৰিলো তুমিও আহিছা আচ্ছা সাংবাদিকৰ মুখত শুনিম দেই কেনেকুৱা লাগিছে খুব ভাল লাগিছে মানুহ বিভিন্ন প্ৰান্তৰ পৰা আহিছে কালিৰ পৰা যিহেতু আছোঁ বিশেষকৈ আৰু ইয়াৰ আগতেও আহিছোঁ ইয়াৰ প্ৰস্তুতি কি ধৰণে চলিছে সকলো কৰিবলৈ বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহিছে ভিন্ন ৰং একদম ৰঙীন হৈ পৰিছে গোটেই ভাৰতবৰ্ষ বিদেশৰো আহিছে আমি লগ পাইছোঁ বিদেশৰ মানুহ লগ পাইছোঁ ময়ো পালোঁ তোমাৰ ঝাৰখণ্ডৰ মানুহ পালোঁ বিহাৰৰ মানুহ পালোঁ এটা খুব ধুনীয়া মা ওপৰত ভোজপুৰি গীত গাইছে ইয়াৰ গানটো কালি গাইছিলে জুলিয়ে গাইছিলে নেকি অকণমান কিবা আছে নেকি জুলিয়ে কিবা অকণ গাই দিয়া জুলিয়ে আমাৰ আছাম তৎসৰে সতীৰ্থ গতিকে আমি নীলোৎপলক লগ পালোঁ আৰু জুলি কেনেকুৱা লাগিছে এইটো কৈ দিয়া খুব ভাল লাগিছে
বিভিন্ন ধরনের মানুষ দেখিছো আহি পেলায় কিবা বেলেগ পরিবেশে লাগিছে মানে কামাখ্যা এনে যে আজি খুব বেলেগ লাগিছে আর স্লোগান এটা কই যে আমি একলে কম দে সল সল মাঠু সল এয়া যে নীলাচল সল সল মাঠু সল এয়া যে নীলাচল আমি আনন্দর মাজেরে আমি গৈ আছো আনন্দর মাজেরে সকলো মুখত হাঁহি দেখিছো বলক আমি এতিয়া আকৌ এবাৰ দৰ্শন কৰিম চৌদিশে আমি এপাক ঘূৰিম মা কামাখ্যাৰ পীঠৰ চৌদিশে মা কামাখ্যাক দৰ্শন কৰিম এক্সকিউজ মি মুরাদে পুরি না হো তো জগ সে না কেনা মৌকা এসা কবি না মিলে এ সোচ সোচ কে না ডরনা মন কি মুরাদে পুরি না হো তো জগ সে না কেনা মৌকা এসা কবি না মিলে সোচ কে না ডরনা প্রেমাঞ্চল কি মমতা জন জন পে লুটাতি ঝোলি ভর জাতি হো দর পে আতা ঝোলি ভর এক্সকিউজ মি অন্তিমখনত উপনীত হৈছে কিন্তু মন যোৱা নাই মা কামাখ্যাৰ কাষৰ পৰা আমি গুচি যাবলৈ কিন্তু সময়ৰ বাবে আমি এই ঠাইৰ পৰা আমি আজিলৈ বিদায় ল'ম মা কামাখ্যা সম্পূৰ্ণভাৱে আমি প্ৰদক্ষিণ কৰিলোঁ আমি সকলোকে দেখুৱালোঁ ইয়াৰ চৌপাশৰ পৰিৱেশ আৰু আজিলৈ এক্সকিউজ মিৰ জৰিয়তে নীলাচলৰ বুকুত এনেদৰে থিয় হৈ মা কামাখ্যাৰ আশীষ লৈ আমি ধন্য মানিছোঁ আমি সৌভাগ্যৱান অনুভৱ কৰিছোঁ সকলো অসমবাসী সকলো ৰাইজকে এক্সকিউজ মি প্ৰতিগৰাকী দৰ্শককে মই ধন্যবাদ জনাইছোঁ আজি এই বিশেষ অনুষ্ঠানটো উপভোগ কৰাৰ বাবে আৰু আশা কৰিছোঁ এই অনুষ্ঠানৰ জৰিয়তে আপোনালোকেও হয়তো একাজলি আশীষ বুটলিব পাৰিছে মা কামাখ্যাৰ তাৰ কামনাৰে জ্যোতিষৰ সৈতে মই পাপুৱে আজিলৈ আপোনালোকৰ পৰা বিদায় লৈছোঁ অম্বুবাচীৰ এই বিশেষ দিনত শক্তিপীঠ কামাখ্যাৰ পৰাই সকলোকে অম্বুবাচীৰ অলেখ শুভকামনা জ্ঞাপন কৰিছোঁ আৰু সকলো যিদৰে আহিছে আপোনাৰো মন থাকিলে আহিব আৰু মা কামাখ্যাক এবাক দৰ্শন কৰি যাব এক্সকিউজ মি এই অনুষ্ঠানৰ জৰিয়তে আজিলৈ বিদায় লৈছোঁ পুনৰ লগ পোৱাৰ আশাৰে অলেখ মানুহৰ সৈতে অচিনাকিৰ সৈতে চিনাকি হ'বলৈ মই পুনৰ আহিম এক্সকিউজ মি বুলি মাতিবলৈ সব দুখড়ে হরতি ঝোলি ভর জাতি হো দর পে আতা ঝোলি ভর জাতি হো দর পে আতা পর্বত পর মা বেঠি হুকম চলাতি লোভ সংকট হারিণী মা সবকো গলে লগাতি